Hello friends, welcome to Rani Sister's Delicious Recipes. Aji moi apnalokor hoite modhuriyamere banua jelly recipe eta share korbole loisu. Modhuriyamere jelly banabole ekebere sohoj. Ei video tu bhaldore sale apnalokeo oti sohojote ghorote modhuriyamore jelly banabo paribo. Video tu jodi sai bhal lage tetia hale like aru comment korbole na pahoribo. Logote amar notun notun video bor saboloi amar channel tu subscribe kori bell icon tu click kori dibo. So friends, etia modhuriyamor jelly banaboloi arambho korim. Ei amar prothomote iyate 12 ta poka modhuriyam loisu. Modhuriyam khini moi phal lore thui loisu. এইখিনি মই এতিয়া হৰু হৰু কৈ টুকুৰা কৰি কাটি লম মধুৰিয়ামখিনি এতিয়া মই ইয়া কাটিবলৈ লৈছো এইখিনি মোৰ খৰৰে মধুৰিয়াম হয় গতিকে মই দুবাৰমান ধুই লৈছো আপোনালোকে যদি বজাৰৰ পৰা কিনি আনে তেতিয়া হলে অলপ সময় নিমখ পানী তিয়াই থব তাৰ পিছত সেইখিনি ভালদৰে ধুই লব এয়া মই কাটি লৈছো যেতু খৰৰে মধুৰিয়াম কেতিয়াবা পোক চোক থাকে গতিকে এইখিনি ভালদৰে চাই কাটি ললে হল এয়া এনেকৈ কাটি লৈছো কাটি এইখিনি সৰু সৰু পিচ কৰি লম এনেকৈ মই আটাইখিনি মধুৰিয়ামে ভালদৰে কাটি লম বহুত বেছি সৰু কৰিব নালাগে যেতিয়া মধুৰিয়ামখিনি পকায়ে হয় গটিকে একেবারে হৰু হৰু নকৰিলেও হ'ব কিন্তু যদি অলপ কেছাৰ নিচিনা হয় তেতিয়া হলে অলপ বেছিকে হৰু হৰু কৰি ল'ব লাগিব প্ৰথমতে মই অলপ ডাঙৰ ডাঙৰকে কাটি লৈছো তাৰ পিছত আকৌ হৰু কৰি দিম প্রথমতে মই অলপ ডাঙৰকে কাটি লৈছিলো এতিয়া মই আকৌ আৰু অলপ এনেকৈ হৰুকৈ কাটি লম আটাখিনি মধুৰিয়াম মই এনেকৈ একে সাইজতে কাটি লম এয়া মধুৰিয়ামখিনি মই এনেকৈ একে সাইজতে কাটি লৈছো মধুৰিয়ামখিনি মই এতিয়া কেৰাহি এটা দি দিছো গেছটো জ্বলাই দিছো মই এতিয়া মই ইয়াতে মধুৰিয়ামখিনি ডুব যোৱাকৈ পানী দি দিম মধুৰিয়ামখিনি ডুব যোৱাকৈ এয়া পানী দি দিছো মই দি এতিয়া প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে এইখিনি মই সিজিবলৈ দিম যিহেতু মধুৰিয়ামখিনি পকা গতিকে বেছি সময় সিজিবলৈ দিব নালাগে আপোনালোকে ইচ্ছা কৰিলে প্ৰেছাৰ কুকাৰতো সিজাব পাৰে কিন্তু মই এনেকৈ কেৰাহিতে সিজিবলৈ দিছোঁ এয়া ঢাকনি এখন দি 10 মিনিটৰ কাৰণে মই ভালদৰে সিজিব দিম এয়া 10 মিনিট পিছত এতিয়া মই ঢাকনিখন গুচাই চেক কৰি চাম এইখিনি ভালদৰে সিজি গৈছে হেতাৰে ভাঙি চালে গম পায় এইখিনি ভালদৰে সিজি গৈছে এতিয়া মই গেছটো বন্ধ কৰি দিলোঁ গেছটো বন্ধ কৰি দি হেতাখনেৰে এনেকৈ মই মধুৰিয়ামখিনি ভাঙি ল'ম হেতাৰে এনেদৰে মধুৰিয়ামখিনি ভাঙি ল'লে ৰস উলিয়াবলৈ সহজ হয় এনেকৈ ভালকৈ মই হেতাৰে ভাঙি দিম এইখিনি তাৰপিছত কাপোৰেৰে চেকি আমি ৰসখিনি উলিয়াই ল'ম এয়া মধুৰিয়ামখিনি মই এনেকৈ হেতাৰে ভালদৰে ভাঙি লৈছোঁ এতিয়া মই এইখিনি কাপোৰ এখনৰ সহায়েৰে চেকি ল'ম
এতিয়া মই এটা ডাঙৰ বাটি লৈছো বাটিটোৰ পৰা এখন সাফা কাপোৰ এনেকৈ পাৰি লৈছো এতিয়া মই মধুৰিআমখিনি আতে বাকি এখিনি সেকি ৰখুলাই লম মই একেবাৰতে আটাইখিনি মধুৰিআম লোৱা নাই দুভাগ কৰি লৈছো মই প্ৰথমে এভাগ এনেকৈ বাকি দিছো দি কাপোৰৰ সাইড কেটা মই এনেকৈ গোটাই পেলাই হাতেৰে ভালদৰে ধৰি এখিনি সেকি ৰখুলাই লম ধৰি হাতেৰে ভালদৰে চেপি পেলাই ৰসখিনি উলিয়াই ল'লে হ'ল মধুৰিআমখিনি যিহেতু সিজি কোমলেই হৈ থাকে গতিকে ৰস উলিয়াবলৈ বেছি কষ্ট নহয় এনেদৰে হাতেৰে অকণমান ভালদৰে চেপি দিলে ৰসখিনি ওলাই যাব একে পদ্ধতিৰে মই বাকী থকা মধুৰিআমখিনিও কাপোৰেৰে এনেদৰে বান্ধি ভালদৰে চেকি ৰসখিনি উলিয়াই লৈছোঁ এয়া মধুৰিআমখিনিৰ পৰা এইখিনি ৰস ওলাল এতিয়া মই ৰসখিনি কাপ এটাৰে জুখি ল'ব লাগিব আৰু সেই অনুপাতে মই চেনিখিনি দিম এতিয়া মই কাপ এটাৰে ৰসখিনি এনেকৈ জুখি ল'ম ইয়াতে মোৰ 5 কাপ ৰস হৈছে গতিকে এই 5 কাপ ৰসৰ হিচাপতে মই ইয়াতে 5 কাপ চেনি দিম এতিয়া এটা হাণ্ডিত ৰসখিনি লৈ গেছটো চলাই মই হাণ্ডিটো গেছত উঠাই দিছোঁ এইখিনি ভালদৰে গৰম হ'ব লাগিব গতিকে প্ৰথমতে জুইটো অলপ বেছি কৰি দিম লাহে লাহে পিছত কমাই দিম ৰসখিনি এতিয়া উতলিবলৈ আৰম্ভ কৰিছে এতিয়া মই ইয়াতে এটা গোল নেমুৰ ৰস দি দিম এয়া গোল নেমুৰ ৰসখিনি মই ইয়াতে দি দিলোঁ নেমুৰ ৰস দিলে টেঙা মিঠা এটা বৰ ধুনীয়া সোৱাদ হয় জেলিখিনি খাবলৈ গতিকে নেমুৰ ৰসটো দিলে জেলিখিনি খাবলৈ ভাল লাগে এতিয়া মই ইয়াতে 5 কাপ চেনি দিম প্ৰথমতে 4 কাপ একেলগে দি ল'ম 1 কাপ চেনি মই অলপ পিছত এড কৰি দিম চেনিখিনি দি এতিয়া মই ভালদৰে এনেকৈ লৰাই দিছোঁ আৰু জুইটো মধ্যমীয়া কৰি দিছোঁ জুইটো বেছি কৰি দিলে পৰি যোৱাৰ সম্ভাৱনা থাকে যিহেতু চেনি দিয়াৰ পিছত এইখিনিত ফেন উঠিবলৈ আৰম্ভ কৰে গতিকে চেনিখিনি দি থাকোঁতে এইখিনি ভালদৰে এনেকৈ লৰাই লৰাই জুইটো কমাই বাৰে বাৰে চেক কৰি থাকিলে ভাল হয় ৰসখিনি ভালদৰে উতলিবলৈ আৰম্ভ কৰিছে মই আগতে 4 কাপ চেনি দিছিলোঁ এতিয়া মই পুনৰ 1 কাপ চেনি দি দিছোঁ চেনিৰ পৰিমাণটো ৰসৰ হিচাপত ল'লেই জেলিখিনি ভাল হয় যিহেতু মই ৰস 5 কাপ লৈছিলোঁ গতিকে সেই হিচাপত মই ইয়াতে 5 কাপ চেনি দিছোঁ এতিয়া মই এইখিনি ভালদৰে লৰাই থাকিম আৰু জুইটো এতিয়া মই কম কৰি দিছোঁ ৰসখিনি সঘনাই লৰাই থাকিব লাগিব নহ'লে তলত লগাৰ সম্ভাৱনাৰ লগতে পৰি যাবও পাৰে গতিকে এইখিনি সময়ত অলপ সাৱধান হোৱাটো উচিত ৰসখিনি আগতকৈ কমি আহিছে এইখিনিতে মই এনেকৈ সঘনাই লৰাই থাকিব লাগিব ৰসৰ পৰিমাণটো যেতিয়া কমি আহে তেতিয়া ইয়াতে ফেন উঠিবলৈ আৰম্ভ কৰে গতিকে পৰি যাব পাৰে এইখিনি সময়ত সাৱধানে লৰাই জুইটো কমাই ৰাখিলে ভাল হয় আপোনালোকে দেখিছে
কৰিছে গটিকে এখনি পৰ্যায়ত ভালদৰে এনেকৈ লৰাই থাকিব লাগিব নহলে পৰি যাব পাৰে জুইটো একেবাৰে কম কৰি দিছো আৰু সঘনাই লৰাই আছো এতিয়া মই চামুচত অকণমান এনেকৈ ৰখ লৈ হাতেৰে চেক কৰি চাম দেখিছে এনেকৈ এডাল সূতাৰ নিচিনা দেখিবলৈ পাইছে এনেকৈ দুটা আঙুলিৰ মাজত যদি এনেকুৱা সূতাৰ নিচিনা হ'বলৈ আৰম্ভ কৰে তেতিয়াহ'লে গম পাব যে এইখিনি হৈ গৈছে গেছটো মই অফ কৰি দিছোঁ এয়া আমাৰ জেলি ৰেডি হৈ গৈছে এতিয়া মই এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম দি পিছত মই বটলত ভৰাম চ' ফ্ৰেণ্ডছ এয়া মধুৰিআমৰ জেলি ৰেডি হৈ গ'ল ৰেচিপিটো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব চ' ফ্ৰেণ্ডছ আপোনালোকে দেখা পালে আমি অতি সহজতে এয়া মধুৰিআমৰ জেলি বনালোঁ মধুৰিআমৰ জেলিখিনি অকণমান কুহুমীয়া হৈ থাকোঁতেই বটলত ভৰাই দিলে ভাল হয় যিহেতু প্ৰথম অৱস্থাত এইখিনি জুলীয়া হৈ থাকে যদিও পিছলৈ এইখিনি গোট মাৰি যায় গতিকে অকণমান কুহুমীয়া হৈ থাকোঁতেই বটলত ভৰাবলৈ সহজ ৰেচিপিটো চাই যদি ভাল পালে কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰ চাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি দিব